মই বহুত দিনৰ মূৰত ভিডিঅ'টো বনাইছোঁ। যিসকলে মোৰ ভিডিঅ'টো আগৰ পৰাই চাই থাকে তাহাঁতে নিশ্চয় গম পাইছে মই ভিডিঅ'টো দিব নোৱাৰাৰ কাৰণ কি। আৰু বহুত আগতে বহুতবাৰ মানে দেওবাৰ আহিছিলে, কিন্তু দেওবাৰ দিনটো মই সময় পোৱা নাছিলোঁ, কিন্তু আজি দেওবাৰ, আজি সময় পাইছোঁ, সেইকাৰণে মই আজি ভিডিঅ'টো বনাইছোঁ। আৰু মই আজি ভিডিঅ'টো বনাম কনেকেটিৰ ওপৰত। কনেকেটি মানে কি, মই আপোনালোকক সকলোখিনি দেখুৱাম কেনেকৈ কৰে কি কৰে। কনেকেটি হৈছে মানে পূজা হয়, সেই পূজা আমাৰ গাঁৱত প্ৰত্যেক ঘৰতে এই পূজা কৰা হয় বছৰত এবাৰ। তো মই আপোনালোকক সকলোখিনি আপোনালোকে চাই থাকিব। কনেকেটি মানে অসমীয়াত কোৱা হয়। ফালে আছে মোৰ বাৰ ছোৱালী, হাই কৈ দিয়া। ঘৰৰ মানুহে একেদিনতে পূজা নকৰে, সকলোৱে দিন বাৰ বিচাৰ কৰি পূজা কৰে। কিছুমানে কৰে সোমবাৰে, কিছুমানে বুধবাৰে, কিছুমানে দেওবাৰে। তো আজি আছে আমাৰ মা ঘৰত পূজা। তো মই দেখুৱাই আছোঁ আপোনালোকে চাই। এফালে কাটি আছে কুঁহিয়াৰ, মামীয়ে কুঁহিয়াৰ কাটি আছে। এফালে নাৰিকল কাটি আছে, আৰু এফালে চব কল আছে, কল, নাৰিকল, কুঁহিয়াৰ। এফালে কি কৰি আছে, এফালে কি কৰি আছে, এফালে ফুল চুল ৰেডি, এফালে পায়স বনাবলৈ ৰেডি কৰা হৈছে। ইয়াৰ চাউল চাউল দিয়া হ'ল, এতিয়া খিচমিচ দিয়া হ'ল, ইয়াত অকণমান দেৰি পাছত চেনি দিব। বনাইছে আমাৰ গাঁৱৰে বা ইয়াত পূজা কৰিবৰ কাৰণে এনেকে কলপাত ৰখা হৈছে। এফালে এফালে পইচা প্ৰসাদবোৰ ৰেডি কৰা হৈছে। এফালে চব আৰু এই পূজাত সৰু সৰু ছোৱালী সাতজনীক বহোৱা হয়, সাতজনী, কিছুমানে নজনীক বহায়। তো ইয়াত আছে এনেকৈ টপৰিত, টপৰাত এনেকৈ পইচা আৰু তামোল পাণ প্ৰসাদ এনেকৈ ৰখা হয়। আইতাই ৰেডি কৰি আছে। ইয়াত প্ৰসাদ এনেকৈ ৰাখি থ'ব, ৰাখি দিব। মা দুৰ্গাৰ নটা ৰূপ, সেইকাৰণে ইয়াত নটাকে এনেকৈ ভাগ থোৱা হৈছে। সেইফালে ব্ৰহ্মপুত্ৰ আৰু আৰু কালীমা বুলি, কালীমাৰ কাৰণে সেইটো ৰখা হৈছে, ভাগ থোৱা হৈছে। গণেশ বাবা, আমাৰ গণেশ বাবা, গণেশ।
खाओ अभी खाओ तो आप लोग মই এতিয়া শুই উঠিছোঁ বাহঁতৰ ঘৰৰ পৰা আহি মই ভাত খালোঁ ভাত খাই শুলোঁ আৰু শুই এতিয়া উঠিছোঁ আৰু ৰাতি আকৌ পূজা কৰা হ'ব ভকত বুলি কয় ভকতে থাকিব গাঁৱৰে সাতজন মানুহ বুঢ়া মানুহ থাকিব তাহাঁতক লৈ এনেকৈ পূজা কৰা হয় তাহাঁতক সেৱা কৰা হয় এনেকৈ ৰাতিও এনেকৈ কৰা হ'ব আৰু মই এই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু কাৰ কাৰ গাঁৱত ভকত এনেকৈ আই পূজা কৰা হয় কনেকেটি খোৱা হয় প্লিজ কমেণ্ট কৰি জনাবচোন দেই আৰু মোৰ ভিডিঅ'টো যদি ভাল পায় আৰু যদি আগলৈও চাব বিচাৰে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব থেংক ইউ বাই